এমুহূৰ্তৰ এক ব্ৰেকিং নিউজ। ঋতুপৰ্ণ পেগুৰ নমহীয়া পুত্ৰ সন্তানৰ দায়িত্ব ললে বিজেপি নেতা সুৰঞ্জন দত্তই। বিজেপিৰ মিডিয়া পেনেলিষ্ট সুৰঞ্জন দত্ত শনিবাৰে দত্তই ফেচবুক যোগে এই কথা সদৰি কৰিছে। শুকুৰবাৰে মহানগৰীৰ নুনমাটিত দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত প্ৰাণ হেৰুৱাইছিল ঋতুপৰ্ণ পেগুৱে। তেওঁৰ মৃত্যুৰ পাছত নমহীয়া সন্তানটিক লৈ দিশহাৰা হৈ পৰিছিল তেওঁৰ পত্নী। ইয়াৰ পাছতেই আজি ফেচবুক যোগে এই মন্তব্য আগবঢ়াইছে বিজেপি নেতাজনে। পানী কেঁচুৱা গেৰু পেগু গঢ় দিয়াৰ সকলো দায়িত্ব লোৱা বুলি তেওঁ সদৰি কৰিছে। পুনৰবাৰ জনাইছো এই খবৰ, ঋতুপৰ্ণ পেগুৰ নমহীয়া পুত্ৰ সন্তানৰ দায়িত্ব লৈছে বিজেপি নেতা সুৰঞ্জন দত্তই। শুকুৰবাৰে মহানগৰী নুনমাটিত দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত প্ৰাণ হেৰুওৱা ঋতুপৰ্ণ পেগুৰ নমহীয়া সন্তানটিক গঢ় দিয়াৰ দায়িত্ব লোৱা বুলি ফেচবুক যোগে সদৰি কৰিছে বিজেপি নেতাজনে। কালি মহানগৰীত প্ৰাণ হেৰুওৱা ঋতুপৰ্ণ পেগুৰ নমহীয়া সন্তানটিক লৈ দিশহাৰা হৈ পৰিছিল তেওঁৰ পত্নী। আৰু তাৰ পাছতেই আজি ফেচবুক যোগে এই মন্তব্য আগবঢ়াইছে বিজেপি নেতাজনে। বিজেপিৰ নেতাজনে তেওঁৰ নমহীয়া সন্তানটিক গঢ় দিয়াৰ সম্পূৰ্ণ দায়িত্ব লোৱা বুলি ফেচবুক যোগে প্ৰকাশ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।